নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো স্বামিত্ব যোজনাৰ বিষয়ে কথা পাতিম কেন্দ্ৰীয় গ্ৰামীণ বিকাশ আৰু পঞ্চায়তী ৰাজ মন্ত্ৰী ভাৰত চৰকাৰ শ্ৰী গিৰিৰাজ সিংৰ হৈতে স্বামিত্ব যোজনা কি আৰু ইয়াক আৰম্ভ কৰাৰ আঁৰত কি উদ্দেশ্য আছে চাওক এয়া মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এটা ভিজন আৰু এইটো ভিজন হ'ল দেশৰ প্ৰায় সকলোবোৰ প্ৰায় 6.5-7 লাখ যি গাঁও আছে সেই গাঁওবোৰত যি ঘৰৰ ঘৰুৰী বুলি যিটো সাধাৰণ ভাষাত কোৱা হয় তাৰ কাগজ তেওঁলোকৰ ওচৰত নাথাকে তেওঁলোকৰ ওচৰত বিধিগত টেকনিকেল মালিকীস্বত্ব নাথাকে সেইকাৰণে তেওঁ এটা স্বামিত্ব যোজনাৰ দিশ নিৰ্দেশনা দিলে আৰু সেই স্বামিত্ব যোজনা আজি দেশজুৰি এটা নতুন আলোড়ন আনিছে গ্ৰামীণ জীৱনলৈ এটা নতুন উৎসাহ আনিছে এই স্বামিত্ব কেৱল এটা ড্ৰোনেৰে কেৱল ঘৰৰ মানচিত্ৰ নহয় এইটো এটা নিশ্চিত ৰেজিষ্টাৰ্ড ডিড হয় য'ত 1-2 চেণ্টিমিটাৰৰ পাৰ্থক্য থাকে ছবি তোলে তাৰ আগতে ৰাজ্য চৰকাৰে তাৰ চূণ দি পেলাই চিন লগাই তাত থকা মানুহৰ দ্বাৰা তাৰ পাছত ওচৰে পাজৰে থকা মানুহে তাৰ ওপৰত আপত্তি দিয়ে ৰাজ্য চৰকাৰে সেইবিলাক আঁতৰ কৰে তাৰ পাছত তেওঁলোকক ডিম ৰেজিষ্টাৰ্ড মেপৰ সৈতে দি দিয়া হয় সেয়াই স্বামিত্ব হয় 2020 চনৰ 24 এপ্ৰিলত প্ৰধানমন্ত্ৰীয়ে ইয়াৰ আৰম্ভ কৰিছিল এই যোজনাৰ পৰা গ্ৰাম্য জীৱনত কি পৰিৱৰ্তন আহিছে আৰু ভৱিষ্যতে এই যোজনাৰ পৰা কি লাভ পোৱা যাব চাওক লাভটো যি ল'ব খোজে তেওঁৰ ওপৰত নিৰ্ভৰ কৰিব এতিয়া বেংকক যিদৰে দিশ নিৰ্দেশনা দিয়া হৈছে চহৰৰ ঘৰৰ যিদৰে কাগজ থাকে আৰু তেওঁলোকে সেই কাগজৰ বিনিময়ত লোন লয় কিবা কাম কৰে কিন্তু গাঁৱৰ ঘৰৰ কোনো মূল্য নাছিলে যেতিয়া ড্ৰোনেৰে তেওঁলোকৰ ঘৰৰ ছবি লোৱা যায় তাৰ পাছত ইয়াৰ চূণ দি পেলাই দাগ লগোৱা হয় আৰু ৰাজ্য চৰকাৰ তথা ভাৰত চৰকাৰৰ 2খন চৰকাৰৰ গাইডলাইন অনুসৰি তেওঁলোকক ডিমড টেকনিকেল ৰেজিষ্টাৰ্ড চাৰ্টিফিকেট দিয়া হয় যেতিয়া সেইখন পায় সেই নতুন চাৰ্টিফিকেটখন তেওঁলোকে নতুন ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে হয়তো তেওঁলোকে ঋণ ল'ব পাৰে বা নিজৰ ঘৰৰ সম্পত্তি হ'ব পাৰে গ্ৰাম্য এলেকাত যাতে এই আঁচনি সোনকালে পায় তাৰ কাৰণে কি ব্যৱস্থা লোৱা হৈছে ভাৰত চৰকাৰে ছাৰ্ভে অফ ইণ্ডিয়াৰ সৈতে লগ লাগি আমি ইয়াৰ টেকনিকেল সেই বিষয়টোৰ সৈতে তেওঁলোকৰ লগত মোৰ আলোচনা চলি আছে তেওঁলোকেই এই ড্ৰোনৰ ব্যৱস্থা কৰে তেওঁলোকেই কোৰ এছ COR S য'ত লগাব লগা হয় টেকনিকেল সেয়া লগায় পঞ্চায়তী ৰাজ বিভাগে তেওঁলোকক কয় যে তেওঁলোকে কি বিচাৰে তেওঁলোকে সেই হিচাপে সোনকালে সোনকালে কাম কৰে মোৰ ওপৰত হেঁচা থাকে যে কিমান সোনকালে পাৰোঁ যিবোৰ ৰাজ্যৰ সৈতে মোৰ MOU হৈ গৈছে তাত যিমান সোনকালে পাৰোঁ কাম কৰোঁ আৰু যি COR S আছে সি গাঁৱৰ জীৱনলৈ সঁচাকৈয়ে এক নতুন পৰিৱৰ্তন লৈ আনিব মানে এই পৰিৱৰ্তন কি হ'ব ইয়াৰ এটা টেকন'লজি হ'ব এটা এপ হ'ব মোবাইলৰ নিচিনাকৈ যি 99.9% একুৰেচিৰ সৈতে যি আপুনি অধিকাৰ পাইছে তাৰে আপুনি নিজৰ ঘৰটোক পিছত জোখমাখ কৰিব পাৰিব কোনো ধৰণৰ জঞ্জাল নহ'ব যদি আপুনি সেই COR Sৰ দ্বাৰা আমি এইটো চেষ্টা কৰিছোঁ যে পঞ্চায়তৰ ভৱনত যদি আমাৰ প্ৰয়োজন হয় তেন্তে আমি বতৰৰ বাতৰি লাভ কৰোঁ এনেকুৱা বহুত টেকনিকী ব্যৱস্থা থাকিব যাৰ দ্বাৰা গ্ৰামীণ জনসাধাৰণৰ খেতি বাতি সাধাৰণ জীৱনত বহুত পৰিৱৰ্তন হ'ব আজি গাঁৱত কি হৈছে গাঁৱত মোক স্বচ্ছতাৰ বাবে নলা লাগে গাঁৱত মোক ঘৰৰ পানী ঘৰৰ কাৰণে খেতিৰ পানী খেতিৰ কাৰণে আৰু গাঁৱৰ পানী গাঁৱৰ কাৰণে ঘৰৰ পানী ঘৰৰ কাৰণে লাগে যদি চকপিট লগাব লাগিব এইবিলাকৰ কাৰণেও যেতিয়া GP DP বনিব তেতিয়া প্লেনিঙো একেবাৰে সুনিশ্চিত হৈ পৰিব যে কাৰ ঘৰ ক'ত আছে ক'ত তেওঁলোকৰ চকপিট হ'ব নলা নৰ্দমাৰ কোনফালে যাব যদি ইয়াক ইলেক্ট্ৰিফাই কৰিব লগা হয় তেনেহ'লে সেইটো পূৰা হৈ গৈছে খুটা ক'ত পুতিব লাগিব আৰু সকলোতকৈ ডাঙৰ ৰিফ্লেকশ্যন হৈছে
নিজৰ মাজতে যিবোৰ কাজিয়া হয়, কেছ মোকৰ্দমাও গাঁৱত হয়, পৰিয়ালৰ মাজত হয়, এইটো মোৰ এইটো মোৰ, সেইবোৰ নাইকিয়া হ'ব। স্বামিত্ব প্ৰধানমন্ত্ৰীৰ ফ্লেগশ্বিপ প্ৰগ্ৰেম হয়। এতিয়া মোৰ বিভাগৰ ঘৰাৰীৰ কাম যেতিয়া কৰি ল'ম, তেতিয়া এটা এটাকৈ যেনেকৈ মোবাইল নম্বৰ থাকে তেনেকৈ সেই প্লটবিলাকৰ আধাৰ নম্বৰ থাকিব। মানে এজন মানুহৰ এটাই নম্বৰ থাকিব, কোনেও ইফালৰ পৰা সিফাল কৰিব নোৱাৰিব। ইয়াত স্বামিত্বৰ টেকনিকেল প্ৰভাৱ থাকিব, জীৱনত দক্ষতাৰ, জীৱনত গাঁৱত নিজৰ মাজতে কাজিয়াৰ, জীৱনত অন্য ক্ষেত্ৰত কোনো সুযোগৰ কাৰণে। আৰু আহিবলগীয়া দিনবোৰত মোদীজীৰ নেতৃত্বত আমাৰ বিভাগে মাটিৰো সকলো লোককে এনেকৈ আধাৰ নম্বৰ দিব। মানে এফালে ঘৰাৰীৰ কাৰণে ডিমড ৰেজিষ্টাৰ্ড হ'ব, তাত ভূ আধাৰ নম্বৰ থাকিব, আনফালে আমি মাটিৰ কাৰণে দিম, অৰ্থাৎ গাঁও আৰু পঞ্চায়তত। এইটোৱে চেষ্টা কৰা হৈছে যে কাজিয়া পেচাল মুক্ত গাঁও হওক আৰু দক্ষ হওক। গাঁও পঞ্চায়তে স্বামিত্ব যোজনাক জনসাধাৰণৰ মাজলৈ লৈ যোৱাত কেনেধৰণৰ ভূমিকা পালন কৰিছে? মই প্ৰথমেই আপোনাক কৈছোঁ যে ৰাজ্য চৰকাৰৰ সৈতে মিলি এখন MOU হয়। যেতিয়া ৰাজ্য চৰকাৰে আমাৰ পৰা আমাৰ এই মডেলক একচেপ্ট কৰে, তেতিয়া ছাৰ্ভে অফ ইণ্ডিয়াই তাত কাম আৰম্ভ কৰে আৰু মই নিৰীক্ষণ কৰোঁ যাতে এটা ড্ৰোন কমেও দিনটোত 4-5খন গাঁৱক পূৰা কৰক, তাৰ চিত্ৰ লওক, সেইটো মই বিচাৰোঁ। আৰু ইয়াৰ পৰাই আজি এনে লাগে যে প্ৰায় 2 কোটিমান বাতিৰ এনেদৰে জৰীপ হৈছে। 1.5 লাখতকৈও অধিক গাঁৱক আমি সম্পূৰ্ণ কৰিছোঁ। আমি স্বামিত্ব যোজনাৰ বিষয়ে কথা পাতি আছিলোঁ কেন্দ্ৰীয় গ্ৰামীণ বিকাশ আৰু পঞ্চায়তী ৰাজ মন্ত্ৰী, ভাৰত চৰকাৰ মাননীয় শ্ৰী গিৰিৰাজ সিঙৰ সৈতে। আমি তেওঁৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এতিয়ালৈ বিদায় লৈছোঁ। জয় হিন্দ।